এই মুহূৰ্তত নিউজ মেগনেট এনি দৰ্শকসকলক জনাবলৈ বিচাৰিছোঁ এটা ব্ৰেকিং নিউজ। নগাঁৱত কাছচোৰ, শিৱ মন্দিৰৰ কাছচোৰ কৰি আটক চোৰ। নগাঁৱৰ আমোলাপট্টিস্থিত শিৱ মন্দিৰ কাছচোৰক আটক ৰাইজৰ। সোমবাৰে পুৱাই শিৱ বাবাৰ আশীষ ল'বলৈ আহি ভক্তই ধৰিলে দুই কাছচোৰক। চোৰ উটাই মন্দিৰৰ দেৱাল পাৰ হৈ প্ৰৱেশ কৰিছিল মন্দিৰত। তাতে কাম কৰি থকা ৰং মিস্ত্ৰীয়ে দেখা পাই পুৰোহিতক খবৰ দিয়ে। তাৰ পাছতেই ভক্তই আটক কৰে চোৰোতাক। আটকাধীন চোৰোতাৰ নাম ক্ৰমে মুন দাস আৰু বুবুল দাস বুলি জানিব পৰা গৈছে। পৰৱৰ্তী সময়ত ঘটনাস্থলীত ইটাচালী আৰক্ষী উপস্থিত হৈ ধৃত চোৰোতাক থানালৈ লৈ যায়। ধৃত চোৰোতাৰ ঘৰ নগাঁৱৰ বেবেজীয়া আৰু লাওখোৱা ৰোড বুলি জানিব পৰা গৈছে। উল্লেখ্য যে কাছটো পৰৱৰ্তী সময়ত মন্দিৰৰ পুখুৰীত এৰি দিয়া হয়। আমি মন্দিৰত সোমবাৰৰ কাৰণে চাকি জ্বলাবলৈ আহিছিলোঁ। চাকি জ্বলাই ওলাই আহোঁতে দেখিছোঁ যে দুজন মানুহে ৰেষ্ট্ৰিক্টেড এৰিয়াত অবৈধভাৱে ৱালৰ ওপৰেদি প্ৰৱেশ কৰি পেলাই কিবা কথা পাতি আছে। সিহঁতক ওলাবলৈ কৈছে, ওলাবলৈ কওঁতে ক'লে যে কাম আছে। তাৰপিছত মন্দিৰ কৰ্তৃপক্ষ মানুহে ক'লত ওলাই আহিলে। ওলাই অহাৰ পিছত আমি তেখেতসকলৰ আদব কায়দা দেখি পেলাই অলপ অনুভৱ হ'ল ভাল মানুহ নহ'ব, নিচাগ্ৰস্ত যেনো লাগিছে, চোৰ যেনো লাগিছে। তাৰপিছত ইয়াৰ পৰা পাৰ হৈ যোৱাৰ পিছত কোনোবা ওপৰত ৰং কৰা মিস্ত্ৰীয়ে দেখিলে ইহঁতৰ হাতত কাছ এটা আছে। তাৰমানে সিহঁতে ইয়াত সোমালে, সোমাই পেলাই কাছটো উঠালে, হাতত ল'লে, লৈ পেলাই গুচি গৈছিল। তাৰপিছত তেখেতক মাতিলোঁ, দুইজনকে মাতিলত আহিলে, আহি পেলাই এতিয়া মানে তাৰ পিছৰখিনি সেয়া ৰখাই থোৱা হৈছে। আপোনালোকৰ কাছটো মন্দিৰৰে কাছ হয়, শুনামতে ইয়াত বহুত কাছ আছিলে, 15-20টা কাছ আছিল, তেনেকৈ নোহোৱা হৈ গৈ থাকে। আজি যেনিবা ভাগ্যৰ বলত কোনে নিয়ে অকণমান উদ্ধাৰ হৈছে। আৰু অকলে সেয়াই নহয়, হয়তো এনেকুৱা হ'ব পাৰে ৰাতি পানী পাম্পটো চুৰ কৰিব আহি পেলাই চাই চব চাই আছে ক'ত কি আছে, মানে ৰাতি আহিব আৰু এনেকুৱা হিচাপত। এই মানুহটো আগতো আহে, আহি পেলাই ইয়াত মাজে মাজে এইবিলাকত বহি থাকে। ক মানে আমি কওঁ বুলি ইয়াত নোসোমাব, কমৰ্ডি মানুহে দেখিলে পিটিব, তাও সোমায়। আৰু এটা ইয়াৰ লগত আহে, এইটো আজি নতুন আহিছে, আহি পেলাই পিছত সিহঁতৰ এদিনা টিং ল'লে আৰু কাছৰ খাবলৈ কিবা এটা চৰিয়া বহাই দিছিলে, এই চৰিয়াটো লৈছে, সেই চুকত থৈ ৰিক্সা এটা লৈ আহিছে সেইদিনা। আহোঁতে পিছত মই দেখিছোঁ ইয়াতো চুৰ কৰি আছে। পিছত মই এই পূজাৰীক মাতি আনি কৈছোঁ, চাক দুটা চুৰ সোমাইছে, বস্তুখিনি যেতিয়া ৰাস্তাত উলিয়াই তেতিয়া আমি ধৰিম, আগতে আপুনি নধৰিব। পিছত পূজাৰী মানে ক'লে বাদ দে এইবিলাক, পিছত বস্তুখিনি পূজাৰীয়ে লৈ আহিলে। আজি কাছটো চুৰ কৰিছে, কাছটো এই ইহঁতে টিংকিটোৰ কিনাৰে চাৰিওপিনে পুখুৰীটোৰ কিনাৰে ঘূৰে আহি বহি থাকে। নগাঁৱৰ পৰা নিতুল দাসৰ প্ৰতিবেদন, নিউজ মেগনেট এনি।